গুড মৰ্নিং ছাত্ৰ ছাত্ৰীসকল, আমি আজি এই ভিডিঅ'টিৰ জৰিয়তে আলোচনা কৰিব লৈছোঁ তোমালোকৰ পঞ্চম শ্ৰেণীৰ গণিতৰ কিতাপৰ পাঠ নম্বৰ 7 ভগ্নাংশ আৰু দশমিক ভগ্নাংশ নামৰ পাঠটোৰ দ্বিতীয় খণ্ডটি। আহা আমি আলোচনাটি আগবঢ়াই এই ছবিখন লৈছোঁ। প্ৰথম ছবিটো এটা বৃত্তৰ ছবি। এই বৃত্তটো সমানে দুভাগ কৰা হৈছে আৰু দুভাগ কৰি দুয়োটা ভাগতে রং দিয়া হৈছে। এতিয়া যদি আমি রং দিয়া অংশটো ভগ্নাংশত লিখো তেতিয়াহলে কি হব, দুই ভাগৰ দুই। আৰু দুই ভাগৰ দুই বুলি কোৱাৰ লগে লগে বা দুটা ভাগ কৰি বৃত্তটোক দুটা ভাগ কৰি দুয়োটা ভাগত রং দিয়াৰ লগে লগে ইয়াত কোনো ধৰণৰ আৰু খালি ঠাই ৰোৱা নাই। গতিকে আমি দুই ভাগৰ দুই সমান কি বুজিলো, গোটেই বৃত্তটো বা সম্পূৰ্ণ বৃত্তটো, অর্থাৎ দুই ভাগৰ দুই সমান এক এই বৃত্তটো। এইবাৰ আহা এই ছবিখনলৈ। এই ছবিখন এটা ত্ৰিভুজৰ ছবি। ত্ৰিভুজটোক সমানে তিনিটা ভাগ কৰি তিনিওটা ভাগতে ৰং দিয়া হৈছে। এতিয়া এই ৰং দিয়া অংশটো যদি আমি ভগ্নাংশত প্ৰকাশ কৰিবলগীয়া হয় কি হ'ব, তিনি ভাগৰ তিনি। অৰ্থাৎ তিনিও তিনিটা ভাগ কৰি তিনিওটা ভাগত ৰং দিয়াৰ পিছত তাক কোনো ধৰণৰ আৰু খালি ঠাই নাই। গতিকে তিনি ভাগৰ তিনি সমানো এক। কাষৰ এই চিত্ৰটো লৈ চোৱা। এই চিত্ৰটো এটা চতুৰ্ভুজৰ চিত্ৰ। ইয়াক চাৰিটা ভাগ কৰা হৈছে আৰু চাৰিটা ভাগ কৰি চাৰিওটা ভাগতে ৰং দিয়া হৈছে। এতিয়া ইয়াকো যদি আমি ভগ্নাংশত প্ৰকাশ কৰিবলগীয়া হয় কি লিখিম, চাৰি ভাগৰ চাৰি। আৰু চাৰিটা ভাগ কৰি চাৰিওটা ভাগতে ৰং দিয়াৰ পিছত ইয়াতো আৰু কোনো ধৰণৰ ঠাই খালী নাই। গতিকে চাৰি ভাগৰ চাৰি সমানো সম্পূৰ্ণ ছবিটো বা এক। এই ছবিকেইখনত কিছুমান বস্তুৰ থোপ আছে, ইয়াত কিছুমান ঘেৰ দিয়া আছে। এতিয়া ঘেৰ দিয়া বস্তুৰ থোপ চাই আমি ভগ্নাংশত লিখিব লাগে। প্ৰথম ছবিখনত চোৱা, প্ৰথম ছবিখনত বস্তু আছে কেইটা, এক দুই নটা। নটা বস্তুৰ তিনিটা বস্তুত ঘেৰ দিয়া আছে। ইয়াক ভগ্নাংশত প্ৰকাশ কৰিলে কি হ'ব, নটাৰ তিনিটা অৰ্থাৎ ন ভাগৰ তিনি। দ্বিতীয় ছবিখনত আছে, ইয়াতে আছে বস্তু আছে বাৰটা, বাৰটাৰ চাৰিটাত ঘেৰ দিয়া আছে। বাৰটাৰ চাৰিটা অৰ্থাৎ বাৰ ভাগৰ চাৰি। এইখনত আছে নটা, নটাৰ ছয়টা ঘেৰ দিয়া আছে, নৰ ভাগৰ ছয় অৰ্থাৎ ইয়াৰ ভগ্নাংশত প্ৰকাশ কৰিলে কি হ'ব, ন ভাগৰ ছয়। এই ছবিখনত আছে এঘাৰটা আম, এঘাৰটা আম আছে, এঘাৰটা আমৰ পাঁচটা ঘেৰ দিয়া আছে। এতিয়া ইয়াক ভগ্নাংশত প্ৰকাশ কৰিলে হ'ব এঘাৰটাৰ পাঁচ অৰ্থাৎ এঘাৰ ভাগৰ পাঁচ। এতিয়া আমি ক'ব লাগে খুলি থোৱা সময়ত এই ছাতিটোৰ ৰঙা ৰঙৰ অংশৰ ভগ্নাংশ কিমান। আমি দেখিছোঁ এই ছাতিটোত কেইটা ভাগ আছে, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠটা। আৰু এই আঠটা ভাগৰ চাৰিটা ভাগত ৰঙা ৰং আছে। গতিকে এই ৰঙা ৰঙৰ ভগ্নাংশটো হ'ব আঠ ভাগৰ চাৰি। এই চিত্ৰটোৰ ৰং দিয়া অংশটো ভগ্নাংশত প্ৰকাশ কৰিব লাগে। আমি দেখিছোঁ চিত্ৰটোত এক দুই তিনি চাৰি পাঁচ ছয়টা ভাগত ভাগ কৰা আছে, তাৰ এটা ভাগৰ আধাত ৰং দিয়া আছে। যদি এটা ভাগৰ আধাত ৰং দিয়া আছে, বাকীকেইটাকো যদি আমি আধা আধা কৰি লওঁ, এইটোকো যদি আধা কৰি লওঁ, অৰ্থাৎ এইটোতো হ'ব দুটা, এইটো ঘৰত হৈছে দুটা, এইটোত দুটা, এইটোত দুটা, এইটোত দুটা, এনেকৈ ছয়টা ঘৰক আমি আধা আধা কৰি আকৌ যদি মাজেৰে চিন দিওঁ তেতিয়াহ'লে বাৰটা ঘৰ হ'ব। আৰু তাত এটা ঘৰত ৰং দিয়া আছে, যেতিয়া বাৰ ভাগ হ'ব ইয়াত ভগ্নাংশত প্ৰকাশ কৰিলে হ'ব বাৰ ভাগৰ এক।
এই শিলাটোৰ ৰং দিয়া অংশটো চাৰি ভাগৰ এক অংশ বুলি ক'ব পাৰিনে? নোৱাৰি। কিয় নোৱাৰি? আমি দেখিছোঁ শিলাটোক যদিও চাৰিটা ভাগত ভাগ কৰি এটা ভাগত ৰং দিয়া আছে, ইয়াৰ চাৰিওটা ভাগ সমান সমান নহয়। ওপৰৰ ভাগ দুটা সমান আৰু তলৰ ভাগ দুটা সমান। তলৰ ভাগ দুটা অলপ ডাঙৰ, ওপৰৰ ভাগ দুটা অলপ সৰু। গতিকে ইয়াক আমি সমান সমান যিহেতু নহয়, ইয়াক আমি চাৰি ভাগৰ এক বুলি প্ৰকাশ কৰিব নোৱাৰোঁ। ভগ্নাংশৰ হৰ আৰু ল, আমি ইমান সময়ে ভগ্নাংশ কি তাক জানি আহিলোঁ, বা ভগ্নাংশ কেনেকৈ লিখা হয় তাকো জানিলোঁ। এতিয়া আমি জানিম যে ভগ্নাংশ এটাত থকা সংখ্যা দুটা বা অংক দুটাক কোনটো কি নামেৰে জনা হয়। আমি সাধাৰণভাৱে জানি লওঁ ভগ্নাংশৰ ওপৰত থকা অংকটোক কোৱা হয় লব, আৰু তলত থকা অংকটোক কোৱা হয় হৰ। ইয়াত এটা ভগ্নাংশ দিয়া আছে পাঁচ ভাগৰ তিনি। এই পাঁচ ভাগৰ তিনি ভগ্নাংশটোৰ তিনিটোক কোৱা হয় লব আৰু পাঁচটোক কোৱা হয় হৰ। এই ভগ্নাংশকেইটালৈ মন কৰা। ইয়াত চাৰিটা সমান সমান বাকচ আৰু চাৰিটা সমান সমান বৃত্তৰ ছবি দিয়া হৈছে। প্ৰথম ছবিটোত বাকচটোক সমানে দুভাগ কৰি এটা ভাগত সেউজীয়া ৰং দিয়া হৈছে, আৰু বৃত্তটোক সমানে দুভাগ কৰি এটা ভাগত ৰঙা ৰং দিয়া হৈছে। ইয়াক ভগ্নাংশত প্ৰকাশ কৰিলে কি হ'ব? দুই ভাগৰ এক। দ্বিতীয় বাকচটোক সমানে চাৰিটা ভাগ কৰি দুটা ভাগত সেউজীয়া ৰং দিয়া হৈছে, আৰু বৃত্তটোক সমানে চাৰিটা ভাগ কৰি দুটা ভাগত ৰঙা ৰং দিয়া হৈছে। ইয়াক ভগ্নাংশত প্ৰকাশ কৰিলে হ'ব চাৰি ভাগৰ দুই। তৃতীয় বাকচটোক সমানে ছয়টা ভাগত ভাগ কৰি তিনিটা ভাগত সেউজীয়া ৰং দিয়া হৈছে, আৰু বাকচটো বৃত্তটোকো সমানে ছয়টা ভাগ কৰি তিনিটা ভাগত ৰঙা ৰং দিয়া হৈছে। ইয়াক ভগ্নাংশত প্ৰকাশ কৰিলে হ'ব ছয় ভাগৰ তিনি। চতুৰ্থ বাকচটোক সমানে আঠটা ভাগ কৰি চাৰিটা ভাগত সেউজীয়া ৰং দিয়া হৈছে, আৰু বৃত্তটোকো সমানে আঠটা ভাগ কৰি চাৰিটা ভাগত ৰঙা ৰং দিয়া হৈছে। ইয়াক ভগ্নাংশত প্ৰকাশ কৰিলে হ'ব আঠ ভাগৰ চাৰি। এতিয়া আমি ছবিখন চাই দেখিলোঁ দুই ভাগৰ এক অংশ, চাৰি ভাগৰ দুই অংশ, ছয় ভাগৰ তিনি অংশ আৰু আঠ ভাগৰ চাৰি অংশই সমান সমান ঠাইত আগুৰি আছে। ইয়াৰ পৰা আমি বুজিব পাৰিলোঁ যে দুই ভাগৰ এক সমান চাৰি ভাগৰ দুই, চাৰি ভাগৰ দুই সমান ছয় ভাগৰ তিনি, ছয় ভাগৰ তিনি সমান আঠ ভাগৰ চাৰি। এনেধৰণৰ ভগ্নাংশবিলাকক সমতুল্য ভগ্নাংশ বা সমমানৰ ভগ্নাংশ বুলি কোৱা হয়। আমি কিছুমান ছবিৰ সহায়ত সমতুল্য ভগ্নাংশ বা সমমানৰ ভগ্নাংশ কি কৰি চাওঁ। ইয়াত দুটা সমান আকাৰৰ বৃত্ত লোৱা হৈছে। বৃত্ত দুটাৰ প্ৰথমটোক সমানে দুভাগ কৰি এটা ভাগত ৰং দিয়া হৈছে, ইয়াৰ ভগ্নাংশ হ'ব দুই ভাগৰ এক। দ্বিতীয় বৃত্তটোক সমানে আঠটা ভাগ কৰি চাৰিটা ভাগত ৰং দিয়া হৈছে, ইয়াৰ ভগ্নাংশ হ'ব আঠ ভাগৰ চাৰি। এতিয়া আমি দেখিছোঁ দুয়োটা বৃত্তৰে ৰং কৰা অংশ সমান। গতিকে এই ভগ্নাংশ দুটাও, অৰ্থাৎ দুই ভাগৰ এক আৰু আঠ ভাগৰ চাৰি ভগ্নাংশ দুটাও সমতুল্য বা সমমানৰ ভগ্নাংশ। দ্বিতীয়খন ছবিত আমি দেখিছোঁ দুটা সমান সমান আকাৰৰ বাকচক প্ৰথম বাকচটোক পাঁচটা ভাগ কৰি দুটা ভাগত ৰং দিয়া হৈছে, ইয়াৰ ভগ্নাংশ হ'ব পাঁচ ভাগত দুই। দ্বিতীয় বাকচটোক দহটা ভাগ কৰি চাৰিটা অংশত ৰং দিয়া হৈছে, ইয়াৰ ভগ্নাংশ হ'ব দহ ভাগৰ চাৰি। আৰু আমি দেখিলোঁ ৰং কৰা অংশ দুয়োটা বাকচৰে সমান। গতিকে ভগ্নাংশ দুটা, অৰ্থাৎ পাঁচ ভাগৰ দুই আৰু দহ ভাগৰ চাৰি ভগ্নাংশ দুটাও
সমতুল্য বা সমমানৰ তৃতীয়খন ছবিত আমি তিনিটা বাকচ প্ৰথম বাকচটোক চাৰিটা ভাগ কৰি তিনিটা ভাগত ৰং দিয়া হৈছে ভগ্নাংশটো হ'ব চাৰি ভাগৰ তিনি দ্বিতীয় বাকচটোক বাৰটা ভাগ কৰি নটা ভাগত ৰং দিয়া হৈছে ইয়াৰ ভগ্নাংশ হ'ব বাৰ ভাগৰ ন আৰু তৃতীয় বাকচটোক ষোল্লটা ভাগ কৰি বাৰটা ভাগত ৰং দিয়া হৈছে ইয়াৰ ভগ্নাংশ হ'ব ষোল্ল ভাগত বাৰ আমি দেখিলোঁ গোটেই তিনিওটা বাকচৰে ৰং কৰা অংশ সমান গতিকে ইয়াৰ ভগ্নাংশ তিনিটাও ক্ৰমে চাৰি ভাগৰ তিনি বাৰ ভাগৰ ন আৰু ষোল্ল ভাগৰ বাৰ সমতুল্য বা সমমানৰ ইয়াত কিছুমান ভগ্নাংশ দিয়া আছে ভগ্নাংশবিলাকত যিহেতু সমান চিন দিয়া আছে আমি জানো যে ভগ্নাংশবিলাক সমতুল্য বা সমমান কিন্তু ভগ্নাংশবিলাকৰ খালী ঠাই এৰিছে কোনোবাটোত হৰটো লিখা নাই কোনোবাটোত লগটো লিখা নাই এতিয়া আমি খালী ঠাইবিলাক উপযুক্ত সংখ্যাৰে পূৰ্ণ কৰিব লাগে প্ৰথমটো দিছে দুই ভাগৰ এক সমান চাৰি ভাগৰ দুই এইটো আমি সমতুল্য ভগ্নাংশ বা সমমানৰ ভগ্নাংশ বুলি জানো দ্বিতীয়টো দিছে সাত ভাগৰ তিনি সমান ওপৰত দিছে ছয় লগ ছয় হৰ দিয়া নাই হৰটো আমি লিখিব লাগে এই ভগ্নাংশটো এইটোত সমতুল্য বা সমমান হোৱাকৈ আমি কেনেকৈ লিখিম এই লগটো মাজত যিহেতু সমান চিনটো আছে ইয়াত ছয় আছে লগ ইয়াত আছে লগ তিনি আমি ছয়টো পাবলৈ তিনিক কি সংখ্যাৰে পূৰণ কৰিব লাগিব দুই ছয়টো পাবলৈ তিনিটোক দুইৰে পূৰণ কৰিব লাগিব তিনি পূৰণ দুই সমান ছয় এতিয়া আমি হৰটো লিখিব লাগে ইয়াতে ইয়াতে হৰ আছে সাত ইয়াৰে হৰটোকো আমি দুইৰে পূৰণ কৰি দিলে ইয়াৰে হৰটো পাই যাম সাত পূৰণ দুই সমান চৈধ্য ইয়াৰে খালী ঠাইত হ'ব চৈধ্য আমি তৃতীয়টো কৰিব চাইছোঁ চাৰি ভাগৰ এক সমান লগটো আছে খালী হৰটো আছে বাৰ ইয়াত হৰটো আছে চাৰি ইয়াত হৰটো আছে বাৰ চাৰিক কিমানেৰে পূৰণ কৰিলে আমি বাৰ পাম চাৰিক তিনিৰে পূৰণ কৰিলে আমি বাৰ পাম গতিকে আমি ওপৰৰ লগটোক একক তিনিৰে পূৰণ কৰিলে পাম তিনি গতিকে ইয়াৰো খালী স্থানত লগ হ'ব তিনি বাকীকেইটা তোমালোকে নিজে কৰাৰ চেষ্টা কৰা মৰমৰ ছাত্ৰ ছাত্ৰীসকল পাঠ্যৰ পিছৰ অংশটি আমি পৰৱৰ্তী ভিডিঅ'ৰ জৰিয়তে তোমালোকৰ লগত আলোচনা কৰিম ধন্যবাদ।